নমস্কাৰ বন্ধু বান্ধৱীসকল, পুনৰ এটি নতুন ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আজিৰ ভিডিঅ'টোত মই আপোনালোকৰ লগত আলোচনা কৰিব ওলাইছোঁ গুৱাহাটী ইউনিভাৰ্চিটিৰ এণ্ডত ফ'ৰ্থ ইয়াৰ কৰ্চৰ BA আৰু BSc ফাৰ্ষ্ট ছেমিষ্টাৰৰ জিঅ'গ্ৰাফী অনাৰ্চৰ কিতাপখিনিৰ বিষয়ে, আৰু লগতে ছিলেবাছখিনি আৰু লগতে কোনকেইখন কিতাপ ল'ব গোটেইখিনি ভিডিঅ'টোৰ জৰিয়তে আলোচনা কৰিম। ভিডিঅ'টো শেষলৈ চাব আৰু যদি চেনেলটোত প্ৰথমবাৰৰ বাবে আহিছে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব, লগতে কাষতে থকা বেল আইকনটো প্ৰেছ কৰি ল'ব যাতে নতুন নতুন ভিডিঅ'বোৰৰ ন'টিফিকেশ্যনবোৰ পাই থাকে। আহক আমি ভিডিঅ'টো আৰম্ভণি কৰোঁ। প্ৰথমে মই গুৱাহাটী ইউনিভাৰ্চিটি BA আৰু BSc ৰ কাৰণে জিঅ'গ্ৰাফী অনাৰ্চৰ ছিলেবাছখিনি দেখুৱাই দিছোঁ, আৰু লগতে কোনকেইখন কিতাপ ল'ব গোটেইখিনি ভিডিঅ'টোৰ জৰিয়তে আলোচনা কৰিম। ৰেকমেণ্ডেড বুক কি কি আছে গোটেইখিনি আলোচনা কৰিম, আৰু ছিলেবাছখিনি কেনেকুৱা ধৰণৰ দিয়া আছে গোটেইখিনি আপোনালোকৰ লগত আলোচনা কৰিম। প্ৰথমে মই ফিজিকেল জিঅ'গ্ৰাফী দুখন দেখুৱাইছোঁ, মাজিদ হুছেইন আৰু ছাবিতা শিখ দুয়োখন ওলাইছে। আপোনালোকে দুখনে ল'ব পাৰে অথবা দুখনৰ যিকোনো এখন ল'ব পাৰে। প্ৰথমে ফিজিকেল জিঅ'গ্ৰাফী মাজিদ হুছেইনৰ যিখিনি ছিলেবাছ আছিলে মই আপোনালোকৰ সুবিধাৰ বাবে ছিলেবাছখিনি আৰু কণ্টেণ্টছখিনি দেখুৱাই দিছোঁ। কণ্টেণ্টছখিনি কি কি দিয়া আছে মাজিদ হুছেইনৰ, আপোনালোকে ছিলেবাছত মাজিদ হুছেইনৰ যিখিনি কণ্টেণ্টছ আছে সেইখিনি গুৱাহাটী ইউনিভাৰ্চিটি ছিলেবাছৰ লগত মেটছ কৰিছে নে নাই মিলাই ল'ব, আৰু লগতে এইখন আপোনালোকে মাজিদ হুছেইনখন অথবা ছাবিন্দ্ৰা সিংখন ল'ব পাৰে। আৰু লগতে মই ছাবিন্দ্ৰা সিংখনৰ ছিলেবাছখিনিও আপোনালোকৰ সুবিধাভাৱে দেখুৱাই দিম, আৰু লগতে কণ্টেণ্টছ আৰু কণ্টেণ্টছখিনিও দুয়োখনৰে মই দেখুৱাই দিবলৈ চেষ্টা কৰিছোঁ।
এই দুখন দেখুৱালো মই ফিজিক্যাল জিওগ্রাফি ক্রমানে মাজিদ হোসেন আর সাবিন্দ্রা সিং দুইখনৰে ফিজিক্যাল জিওগ্রাফিৰ কন্টেন্টস খিনি দেখুৱালো ইয়াৰ পিছত মই দেখুৱাই দিছো এনভাইৰনমেন্টাল জিওগ্রাফি এনভাইৰনমেন্টাল জিওগ্রাফিৰ বাবে আপোনালোকে সাকসেনাৰ কিতাপখন লব এইচ এম সাকসেনাৰ যিখন আছে সেই তেখেতৰ কিতাপখন লব এইখনো বৰ্তমান গুৱাহাটী ইউনিভাৰ্সিটিত যিসকল ষ্টুডেণ্ট পঢ়ি আছে তেওঁলোকে এই কিতাপখন বৰ্তমান বিচাৰি আছে আৰু এই কিতাপখন লৈ আছে আপোনালোকে এনভাইৰনমেন্টাল জিওগ্রাফিখিনি এই কিতাপখনত পাই যাব আৰু ইয়াৰ যিখিনি কন্টেন্টস আছে এনভাইৰনমেণ্টেল জিওগ্ৰাফী সেই কণ্টেণ্টছখিনি মই আপোনালোকৰ সুবিধাভাৱে দেখুৱাই দিছোঁ প্ৰথমে মই ফিজিক্যাল জিওগ্রাফি আৰু এনভাইৰনমেণ্টাল জিওগ্রাফি দুয়োখন কিতাপে দেখুৱাই দিলোঁ ইয়াৰ পিছত মই দেখুৱাই দিছোঁ অক্সফৰ্ডৰ এটলাছ অক্সফৰ্ডৰ যিহেতু দুখন এটলাছ ওলায় দুয়োখন এটলাছে মই দেখুৱাই দিছোঁ প্ৰথমে স্কুল এটলাছখন দেখুৱাই দিছোঁ এইখন 37th এডিশ্যন ওলাইছে অক্সফৰ্ডৰ স্কুল এটলাছ আৰু ইয়াৰ যিখিনি কণ্টেণ্টছ আছে আপোনালোকৰ সুবিধাৰ বাবে দেখুৱাই দিছোঁ যিসকল ষ্টুডেণ্টে গুৱাহাটী ইউনিভাৰ্চিটিৰ আণ্ডাৰত বি এ অথবা বি এছ চিৰ পৰা জিঅ'গ্ৰাফী অনাৰ্চ কৰি আছে তেওঁলোকে এখন এটলাছ স্কুল অথবা ষ্টুডেণ্ট যিকোনো এখন এটলাছ লৈ থ'ব কাৰণ ইয়াত এটলাছত বহুত ধৰণৰ আপোনালোকৰ ইনফৰ্মেশ্যনবোৰ এইখনত পাই যাব গতিকে আপোনালোকে এটলাছখন ল'বলৈ একেবাৰে নাপাহৰিব এটলাছখন কলেজত ৰেকমেণ্ড কৰিলেও আপোনালোকে ল'ব নকৰিলেও আপোনালোকে এটলাছখন লৈ থ'ব আৰু যিহেতু মোৰ ওচৰত দুয়োখন এটলাছে আছে স্কুল আৰু ষ্টুডেণ্ট দুয়োখন এটলাছে মই আপোনালোকৰ সুবিধাভাৱে দেখুৱাই দিছোঁ আৰু এটলাছকেইখন ল'লে আপোনালোকৰ এইটো সুবিধা হয় পিছলৈকে যদি আপোনালোকে কম্পিটিটিভ এক্সামবোৰ দিব বিচাৰে তাতো আপোনালোকৰ কামত আহিব আৰু এটলাছত বহুত ইনফৰ্মেশ্যন জিঅ'গ্ৰাফি ইনফৰ্মেশ্যনখিনি ইয়াত পাই যাব আৰু প্ৰথমে মই স্কুলখন দেখুৱাই দিলোঁ ইয়াৰ পিছত মই ষ্টুডেণ্টখন আপোনালোকৰ সুবিধাৰ বাবে দেখুৱাই দিম আৰু লগতে ভিডিঅ' ভিতৰৰ দুই এটা পেজো আপোনালোকৰ সুবিধাৰ বাবে দেখুৱাই দিবলৈ চেষ্টা কৰিম এই দুয়োখন দেখুৱালোঁ ক্ৰমান্বয়ে মই এটলাছৰ কিতাপ আৰু ইয়াৰ লগতে আপোনালোকে ৰেফাৰেঞ্চ বুক হিচাপে কিতাপসমূহ ল'ব পাৰে কিতাপসমূহৰ বিষয়ে মই কৈ দিছোঁ আপোনালোকক কি কি কিতাপ ৰেফাৰেঞ্চ হিচাপত ল'ব ৰেফাৰেঞ্চ হিচাপত ফিজিকেল জিঅ'গ্ৰাফীত আপোনালোকে এই দুখন কিতাপ চালে হৈ যাব মাজিদ হুছেইন অথবা সাবিন্দ্ৰা সিং চালে হৈ যাব ইয়াৰ লগতে জিঅ'মৰফলজি সাবিন্দ্ৰা সিং ওলায় তেখেতৰ ল'ব ক্লাইমেটলজি ডি এছ লাল ওলায় অচনগ্ৰাফী ডি এছ লাল ওলায় আৰু বায়'জিঅ'গ্ৰাফী সাবিন্দ্ৰা সিং ওলায় আজিৰ ভিডিঅ'টোত মই আপোনালোকৰ লগত আলোচনা কৰিলোঁ গুৱাহাটী ইউনিভাৰ্চিটি আণ্ডাৰত ফ'ৰ্থ ইয়াৰ কোৰ্চৰ বি এ আৰু বি এছ চি ফাৰ্ষ্ট ছেমিষ্টাৰৰ জিঅ'গ্ৰাফী অনাৰ্চৰ কিতাপখিনিৰ বিষয়ে লগতে ছিলেবাছখিনি আৰু লগতে ৰেফাৰেঞ্চ বুকখিনিৰ কথাও কৈ দিলোঁ কোনকেইখন বুক ল'ব ভিডিঅ'টো শেষলৈ চোৱাৰ বাবে আপোনালোক সকলোকে ধন্যবাদ জনাইছোঁ পুনৰ এটি নতুন ভিডিঅ' পাবৰ বাবে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব লগতে কাষতে থকা বেল আইকনটো প্ৰেছ কৰি ল'ব যাতে নতুন নতুন ভিডিঅ'বোৰৰ ন'টিফিকেশ্যনবোৰ পাই থাকে আৰু আপোনালোকৰ বন্ধু বান্ধৱীবোৰৰ লগত যিমান পাৰে ভিডিঅ'টো শ্বেয়াৰ কৰি দিব যাতে তেওঁলোকো এই ভিডিঅ'টোৰ পৰা উপকৃত হয় ভিডিঅ'টো শেষলৈ চোৱাৰ বাবে পুনৰবাৰ আপোনালোক সকলোকে ধন্যবাদ।